লোভে পাপ পাপে মিণ্টু বুলি এষা কথা আছে আপুনি এতিয়া বেছি টকা চুব পাৰিছে বাবে ইমান কম নিচা লাগিছে ত' নিচা নহয় নিচিনা বুলি লিখিছে চাগে ইমান কম নিচিনা লাগিছে অলপ টকা কম হ'ল কি হ'ল ঘৰৰ ওচৰত থাকিব পাৰিব নিজৰ মানুহৰ মাজত তই মই যোৱাকালি এটা ভিডিঅ' বনাইছিলো যে অসম পুলিচ আৰু এছ এছ এ যিবিলাক কোনটো চাকৰি কৰিলে আমাৰ ভাল হ'ব ত' মই তাত সন্মতি দিছিলোঁ যে এছ এছ চি যিটো চাকৰি তোমালোকে যিমান পাই চেষ্টা কৰা যে এছ এছ চি যদি চাকৰি ল'ব কাৰণে কাৰণ অসম পুলিচত থাকি এছ এছ চি যিটো দৰমহাটো বেছি ত' তাত এই ডিচান এফ এফ নামৰ ল'ৰাজনে যে এই কমেণ্টটো কলে যে অসম পুলিচৰ দৰমহাটো অলপ কম হ'ব পাৰে কিন্তু আমি ঘৰৰ ওচৰত সদায় থাকিব পাম আৰু তুমি চাগে পইচা অলপ বেছিকৈ লাগিব পাই যদি তোমাৰ অসম পুলিচৰ দৰমহাটো কম যেন লাগিছে ত' কমেণ্টটো প্ৰথমতে লিখি দিছে যে লোভে পাপ পাপেই মৃত্যু তো এই লোভ বোলা বস্তু ক'পাই আহিল কাৰণ চোৱা ভিতৰত মই এনেকৈহে কৈছোঁ যে তোমালোকে অসম পুলিচৰ চাকৰিটো লৈ লোৱা লৈ কিনে কি কৰিবা আকৌ যদি এছ চি যদি ওলাব এছ এছ চি যদি তোমালোকে এপ্লাই কৰি কিনে এছ এছ চি যদি চাকৰি ল'বৰ কাৰণে চেষ্টা কৰা ইয়াত লোভ বোলা বস্তু নাহে ইয়াত নিজৰ টেলেণ্টৰ কথা আহে আৰু মই যে ক'লোঁ অসম পুলিচৰ দৰমহাৰে নোপোচাই বুলি কেনে তো মোৰ মনত পৰা কোৱা নাই দুই তিনিজন অসম পুলিচৰ লোৱা মোৰ নাম্বাৰ আছে সিহঁতৰ লগত সিহঁতে ফোন কৰি কেনে কৈছে যে আমাৰ এই দৰমহাতে নোপোচাই দাদা এবাৰ এছ এছ চি যদি দিম অলপ হেল্প কৰিবা তো ভাই চোৱা তোমাৰ যদি ঘৰত দেউতাই ইনকাম কৰে বা ঘৰত কোনোবা ইনকাম কৰা মানুহ এটা আছে বা তোমাৰ ঘৰ চব বনোৱা আছে আগৰ পৰাই তেনেহ'লে তোমাৰ অসম পুলিচৰ দৰমহাতে তোমাক একো মানে ফ্ৰক নপৰে সেইটো পইচা তোমাৰ কাৰণে বহুত যেন লাগিব কিন্তু আমাৰ নিচিনা জিৰ'পে উঠি অহা ল'ৰাৰ কাৰণে নে না অসম পুলিচৰ দৰমহাটো একোৱেই নহয় কাৰণ আমাৰ দেউতাও কোনো ধনী মানুহ নাছিলে আমাৰ কাৰণে কোনো ভাল ঘৰ বনাই থৈ যোৱা নাছিলে সেইটো কাৰণে এটা বাঁহৰ ঘৰ এটা বনাই থৈ গৈছিলে যিটোত বৰষুণ পৰিলে পানী পৰে ত' সেইটো ঘৰত আমি সদায় থাকিব নোৱাৰোঁ সেই ঘৰটো চেঞ্জ কৰিব লাগিব আৰু আজিৰ দিনত এটা ভাল ঘৰ বনাব লগ হ'লে কমচে কম পোন্ধৰ বিছ লাখ টকা এটা দৰকাৰ হ'ব আৰু পুলিচৰ চাকৰি কৰি কিনে পোন্ধৰ বিছ লাখ টকা খৰচ কৰি কিনে ঘৰ বনোৱাটো ইমান সহজ নহয় সেইটো কাৰণে লগা হয় খোজ খাব লগা হয় সেইটো কাৰণে তোমালোকে দেখিছা বহুত জেগাত মাৰ চাৰ খাই পোৱে কিহৰ কাৰণে ঘোজ খোৱাৰ কাৰণে কাৰণ সেইটো সিহঁতৰ ঘোঁচ খাবৰ কাৰণে ভৰ্তি নহয় কিন্তু কি হ'ব অৱস্থাটো তেনেকুৱা হৈ যায় সিহঁতক খাব লগা হৈ যায় কাৰণ চোৱা তোমাৰ লগত দুজন আছিলে এজনে আৰ্মি চাকৰি পালে আৰু তুমি পালা পুলিচৰ চাকৰি তুমি লৈ আছা মাহে চল্লিছ হাজাৰ টকা দৰমুহা আৰু তোমাৰ লগত আৰ্মিজনে লৈ আছে ষাঠি সত্তৰ হাজাৰ টকা দৰমুহা সি এটা বহুত শ্ৰদ্ধাই ঘৰ এটা বনাই দিলে আৰু তোমাৰ ঘৰত আছে এটা আছাম টাইপৰ ঘৰ এটা তো তোমাৰ কেনেকুৱা ফিল্ড এটা আহিব ত' পিছলৈ সেই ফিল্ডটো অহা হৈ যায়গৈ সেইটো কাৰণে কি হৈ যায়গৈ বাধ্যত পৰি কিনে ঘোজ খাব লগা হৈ যায়গৈ কিন্তু ঘোজ খাম বুলি ভৰ্তি নহয় অৱস্থাটো তেনেকুৱা হৈ যায়গৈ কাৰণ অভাৱে মানুহৰ স্বভাৱ নষ্ট কৰি পেলাই তো এই ডাইলগটো পাই কিনে আকৌ কোনোবা কমেণ্ট কৰিব পাৰে যে এনেকুৱা হ'লে অসমৰ কোনে ডিউটি কৰিব অসম পুলিচৰ চাকৰি কোনে কৰিব ভাই এনেকৈ চলি থাকিব তোমালোকে সোমালা চাৰি পাঁচ বছৰ তাত সেৱা কৰিলা সেৱা কৰি কিনে আকৌ তোমালোকে এছ এছ চি জি ডিত গুচি আহিলা প'ষ্টকেইটা খালী হ'ল নে নহ'ল ভেকেঞ্চিটো খালী হ'ল তেতিয়া আকৌ বেলেগ সোমাই গ'লগৈ তো তেনেকুৱাকৈ চলি থাকিব ত' যিজনে কমেণ্ট কৰিছিলে যে তোমালোকে ঘৰ অৱস্থা পাতি ভাল সেইটো কাৰণে তুমি তেনেকৈ ক'ব পাৰিছা ত' তোমাৰ যদি ঘৰ অৱস্থা পাতি অকণমান যদি বেয়া হ'লে বা তোমাৰ যদি ভৱিষ্যতলৈ তোমাৰ ফেমিলি এটা ৰখা ভালকৈ মা দেউতাক মানে আৰামত ৰখোৱা ভাল লাগে মা দেউতাক এটা ভাল লাইফ ষ্টাইল দিবৰ কাৰণে যদি চেষ্টা কৰিলা হয় বা তেনেকৈ ভাবিলা হয় না তো তেনেহ'লে তুমি এই কথাটো ছাপৰ্ট নকৰিলা হয় যে অসম পুলিচৰ চাকৰিটো বা দৰমহাটো বেছি ভাল ঘৰৰ ওচৰত থাকিব পাৰিলা হয় আৰে ভাই চাকৰি কৰিলে তোমাক কি ঘৰত শুই থাকিব দিব নেকি ঘৰতো শুই থাকিব নিদিয়ে চাকৰি জেগাতে থাকিবা তো ইয়াত থাকাই অসমত থাকে কি কথা একেটাই কথা চাকৰি জেগাত আছোঁ তাৰপিছত কি কৈছিলা মই পইচা বেছিকৈ চুব পাইছোঁ সেইটো কাৰণে অসম পুলিচৰ দৰমহাটো কম যেন লাগিছে অঁ হয় চুব পাইছোঁ সেইটো কাৰণে কি মই তোমাক হিংসা কৰিছোঁ নেকি আৰে ভাই মই সেইটো কোৱা নাই কাৰণ আজি মই যেনেকৈ লৈ আছোঁ পঁয়ষষ্ঠি হাজাৰ টকাৰ দমুহা ত' তোমাকো সেইটো ল'ব কাৰণে চেষ্টা কৰা আছোঁ যে তুমি সেইটো লোৱা পইচা লোৱা কাৰণ চৰকাৰে দি আছে মোক এক্সট্ৰাকৈ প্ৰাইভেটকে মাতি কিনে দিয়া নে নহয় চবৰ কাৰণে সেইটো মানে দৰ্জাখন খুলি থৈছে সবেই সেইটো ল'ব পাৰে এছ এছ চি যদি তোমালোকে একজাম দিয়া ডিফেন্সত আহা এম এল টি ফ'ৰ্জাৰত ভৰ্তি হোৱা আৰু ইমানখিনি দমোহা লোৱা তুমিও সেইটো ক'ব চেষ্টা কৰিছোঁ কাৰণ আমি দুখীয়া ল'ৰা আমাৰ বহুত অভাৱ আছে আমাৰ অভাৱ কেতিয়াও শেষ নহয় আমাৰ মৰি যোৱাৰ পিছতো শেষ নহয় আমাৰ অভাৱ কমচে কম অকণমান অভাৱটো আমি পূৰ কৰিব পাৰিম নিজৰখিনি নোৱাৰিলে ঘৰ মানুহখিনিকতো পূৰ কৰাব পাৰিম না তো সেইটো কাৰণে কওঁ যে এছ এছ চি যদি তোমালোকে ট্ৰাইৰ পৰা এছ এছ চি যদি চাকৰি ল'বৰ কাৰণে চেষ্টা কৰা অলপ পইচা বেছিকৈ পাবা কিন্তু বালকেলা ধখৰা চোধা চলি আকৌ বুজিয়ে নাপায় কি বুজাম আৰু তোক বাল তো আমাৰ মাজত তিনি ধৰণৰ মানুহ আছে প্ৰথমটো হৈছে সদায় কিবা নহয় কিবা আৱিষ্কাৰ কৰিব বিচাৰে সদায় উন্নতি কৰিব বিচাৰে সদায় আগুৱাই যাব বিচাৰে আৰু এজাত আছে যিখিনি পাইছে সেইখিনিকে ভগৱানৰ নামত দি কিনে খোজ হৈ থাকে ভাবে ভগৱানে যি দিছে সেইখিনিতে খোজ হৈ থাকক আৰু আৰু এজাত আছে নিজেও একো নকৰে কাকো একো কৰিব নিদিয়ে ত' যিবিলাক এনেকুৱা ডিমটিভেট কমেণ্ট কৰে না তো সেই যাতে হৈছে এইজাত পানী যি যাতে নিজেও একো নকৰে কাকো একো কৰিব নিদিয়ে তো এইবিলাক মানুহক তুমি কেনেকৈ চিনি পাবা তো এইবিলাক মানুহ চিনি পাবা কেনেকৈ চোৱা যিবিলাক মানুহে কয় ন আঁঠুৱা চাই ঠেং মেলিবা তো ভাবিবা এই যাতে সেইজাত মানুহ যিজাত মানুহে তোমাকো একো কৰিব নিদিয়ে আনকো একো কৰিব নিদিয়ে কাম চোৱা তোমাৰ ভৰিখন দীঘল আঁঠুৱাও ডাঙৰ কৰি লোৱা না ডাঙৰ চাই আঁঠুৱা এটা কিনিলে আহা তো ভৰিখন কিয় চোপাই কেনে শুব লাগে তো আঁঠুৱা চাই ঠেং মেলিব নালাগে ঠেংখন চাই কেনে আঁঠুৱাটো আনিব লাগে ত' ভাই ভিডিঅ'টো শেষ কৰ আগত তোমালোকৰ এটা কথা কওঁ এনেকুৱা ডিমটিভেট মানে কমেণ্টত নাযাবা তোমালোকে এইদিন অলপ কষ্ট কৰা কাৰণ তোমালোকৰ হাতত এইকেইদিনা টাইম আছে এইকেইদিন অলপ কষ্ট কৰি কিনে এবাৰ অসম চৰকাৰৰ পৰা এছ এছ চি যদি চাকৰি এটা ল'বৰ কাৰণে চেষ্টা কৰা তো কিমান ফেল কৰিবা আৰু কিমান ফিলত ৰানিং কৰি থাকিবা কিমান ৰাতি বিচনাত গাঁৱটো মুখত লৈ কান্দি থাকিবা ত' এইবিলাক দিন আৰু বেছি দিন নাই এইবিলাক দিন তোমালোকৰ আঁতৰ হ'ব যেতিয়াহে তোমালোকে এদিন অলপ কষ্ট কৰিব পাৰা ত' আজি ভিডিঅ'টো তোমাৰ সমাপ্ত কৰিছোঁ জেহীন জে বাৰু